বিশেষকৈ ভাৰতবৰ্ষৰ ভিতৰত এখন ক্ৰীড়াৰ ক্ষেত্ৰত সুনাম থকা ৰাজ্য হৈছে অসম আৰু অসমৰ বিভিন্ন প্ৰান্তত আচলতে বহু যুৱক যুৱতীয়ে ইতিমধ্যেই নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল লেভেলত কিন্তু সুনাম কঢ়িয়াবলৈ সক্ষম হৈছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ ওদালগুৰি জিলাৰ টংলাত আছোঁ মই টংলাৰ পৰিৱেশটো দেখুৱাইছোঁ আচলতে টংলাত এয়া টংলাৰ যি স্পৰ্টছ এছ'চিয়েশ্যন আছে বা স্পৰ্টছ যি ক্লাব আছে ওদালগুৰি জিলাৰ যি স্পৰ্টছ এছ'চিয়েশ্যন আছে তেওঁলোকে কিন্তু এতিয়া এনেদৰে যি এথলেটিক্সৰ যি বিভিন্ন খেলসমূহ আছে সেইসমূহ কিন্তু এতিয়া টংলাৰ যি ষ্টেডিয়াম আছে ষ্টেডিয়ামত তেওঁলোকে এনেদৰে শিকাই থকা পৰিলক্ষিত হৈছে আচলতে ক'ব লাগিব যে 2022 চনত কিন্তু অল অসমৰ ভিতৰত ওদালগুৰি জিলাই ক্ৰীড়াৰ ক্ষেত্ৰত বা এথলেটিক্সৰ ক্ষেত্ৰত তৃতীয় নম্বৰ স্থান পাবলৈ সক্ষম হৈছিলে আৰু 2023ত কিন্তু এতিয়া 4 নম্বৰ স্থানত বৰ্তমান তেওঁলোকে থাকিবলৈ সক্ষম হৈছে আৰু এই মুহূৰ্তত মই সামগ্ৰী পৰিৱেশটো দেখুৱাইছোঁ আচলতে ক'ব লাগিব এয়া একক প্ৰচেষ্টা আৰু বিভিন্ন ইয়াৰ যি স্থানীয় বা ক্ৰীড়াৰ লগত জড়িত যি ব্যক্তিসকল আছে তেওঁলোকে কিন্তু এতিয়া এনেদৰেই বিভিন্ন বয়সৰ ল'ৰা ছোৱালীক কিন্তু এই খেলসমূহ বিশেষকৈ বিভিন্ন প্ৰকাৰৰ হাই জাম্প লং জাম্প বা বিভিন্ন জেভলিং থ্ৰ'ৰ পৰা আৰম্ভ কৰি সকলোবিলাক তেওঁলোকে এনেদৰে ইয়াতে প্ৰেক্টিছ কৰি থকা পৰিলক্ষিত হৈছে আৰু ইয়াৰ পৰাই কিন্তু আচলতে বহুকেইজন যুৱক যুৱতীয়ে যি নেশ্যনেল লেভেল আছে বা অল অসম ভিত্তিত যিসমূহ প্ৰতিযোগিতা আছে সেই প্ৰতিযোগিতাত মেডেল কঢ়িয়াই আনিবলৈ সক্ষম হৈছে আৰু আচলতে ক'ব লাগিব যে ওদালগুৰি জিলা সমূহ বা অসম বা ৰাজ্যৰ ভিতৰতে কিন্তু সুনাম কঢ়িয়াবলৈ বহুবাৰ সক্ষম হৈছে বিভিন্নটা খেলত কিন্তু এতিয়া আগবাঢ়ি যাবলৈ সক্ষম হৈছে মোৰ লগত ইয়াৰ এগৰাকী বিষয়ববীয়া আছে মই তেখেতৰ ওচৰলৈকে মই পোনে পোনে আহিছোঁ যিহেতু ওদালগুৰি জিলা এখন সম্ভাৱনাপূৰ্ণ জেগা আৰু বিভিন্ন যুৱক যুৱতীয়ে ইতিমধ্যেই নেশ্যনেল লেভেল হওক বা ইণ্টাৰনেশ্যনেল লেভেল হওক বহু ক্ষেত্ৰত সুনাম কঢ়িয়াবলৈ সক্ষম হৈছে এই ক্ষেত্ৰত আপোনালোকে কেনেকুৱা পদক্ষেপ লৈছে বা কিদৰে আগবাঢ়িছে আমাৰ ওদালগুৰি ডিষ্ট্ৰিক্ট এথলেটিক্স এছ'চিয়েশ্যনটো 1998 আমি স্থাপন কৰিছিলোঁ তাৰপৰা আমি তেনেকৈ ল'ৰা ছোৱালী সংগ্ৰহ কৰি পেলাই কালেকশ্যন কৰি আমি খেলালোঁ ষ্টেট লেভেলত খেলালোঁ এতিয়া আমাৰ ওদালগুৰি ডিষ্ট্ৰিক্ট এথলেটিক্স এছ'চিয়েশ্যনৰ পৰা এতিয়ালৈকে বৰ্তমানলৈকে আমি প্ৰায় 15 গৰাকীমান খেলুৱৈক চাকৰিত দিব পৰা হ'ল আৰু আমি 2022ত 3rd পজিশ্যন আমি অল আসামত আছিলোঁ আৰু এতিয়া আমি 2023ত আমি হেৰি পালোঁ 4th পজিশ্যন আহিছোঁ কাৰণ আমি 3rd পৰা 4th এনেকৈ আহিলোঁ যে আমাৰ একেলগে সাতগৰাকী ল'ৰা ছোৱালী চাকৰিত গুচি গ'ল তেওঁলোকে ষ্টেট লেভেল খেলি নেশ্যনেল লেভেল খেলি সেই চাৰ্টিফিকেটখনেদি তেওঁলোকে মানে চাকৰিত গ'ল গতিকে আমি অলপ আমাৰ টাইম লাগিল এতিয়া প্লেয়াৰ বনাবৰ কাৰণে সেইকাৰণে আমি এতিয়া বৰ্তমান 4th পজিশ্যনত আহি গ'লোঁ আমি চেষ্টা কৰি আছোঁ বিশেষকৈ আমাৰ ওদালগুৰি জিলাৰ ভিতৰত আমি টংলাত কোচিং চেণ্টাৰ তেনেকৈ পাতিছোঁ আমাৰ কোচিং আমি আমাৰ মুকুন্দ শৰ্মা বৰুৱা আৰু নুমল ৰাভা তেওঁলোকক ইনচাৰ্জ কৰি পেলাই দিছোঁ আমি এতিয়া বৰ্তমান আমি ষ্টেট লেভেল ষ্টেটৰ আমি বহুতখিনি পাইছোঁ মেডেল এতিয়া আমাৰ যোৱাবাৰ আমি কেইটা পাইছিলোঁ 18টা পাইছিলোঁ তাৰ আগতে আমি 22টা পাইছিলোঁ মেডেল আৰু ঠিক তেনেকৈ আমি আশা কৰিছোঁ ভৱিষ্যতেও আমি আৰু তেনেকৈ আৰু আগবাঢ়ি যাব পাৰিম আৰু আমাক কিন্তু আমি আমাৰ সুবিধা নাই তেনেকৈ ট্ৰেক ফিল্ড নাই বা তেনেকৈ আমাৰ সা সৰঞ্জাম নাই আন্তঃগাঁথনিৰ অভাৱ হৈ আছে গতিকে সেইখিনি যদি আমাক চৰকাৰে সুবিধা কৰি দিয়ে তেতিয়াহ'লে আমি বহুত সুখী হ'ম আৰু আমি ল'ৰা ছোৱালীক আমাৰ ফালৰ পৰা আমি নেশ্যনেল ইণ্টাৰনেশ্যনেল বনাবৰ কাৰণে আমি যোগ্যতা অৰ্জন কৰিম আৰু আমি চেষ্টা কৰিব পাৰিম যিহেতুকে আমাৰ অভাৱৰ কাৰণে আমি কিছুমান সা সঁজুলি বা সুবিধা আমি খেলুৱৈসকলক দিব নোৱাৰাৰ কাৰণে খেলুৱৈসকলক আমি তেনেকৈ আগবঢ়াই নিব পৰা নাই গতিকে মই অনুৰোধ কৰিছোঁ আপোনালোকৰ চেনেলৰ যোগেদি যে চৰকাৰে যাতে আমাক অলপ সহযোগ কৰে আৰু আমি আশা কৰিছোঁ আমি গাৰ্জেনসকলেও আমাক যথেষ্ট সহায় কৰিছে ঠিক তেনেকৈ আমি গাৰ্জেন ফালৰ পৰাও তেনেকৈ আশা কৰিছোঁ ভৱিষ্যতে নিশ্চয়কৈ আচলতে ক'ব লাগিব যে ওদালগুৰি জিলাখন আচলতে এক সম্ভাৱনাপূৰ্ণ এক ঠাই বুলি ক'ব লাগিব কাৰণ ক্ৰীড়াৰ ক্ষেত্ৰত বহুখিনি আগবঢ়া চাওক একাংশ যুৱক যুৱতীয়ে এনেদৰে কিন্তু তেওঁলোকৰ ক্ৰীড়া অনুশীলনত ব্যস্ত হৈ পৰিছে আচলতে যদি তেওঁলোকে আচল যি তেওঁলোকৰ অভাৱ আছে বা যিসকল ক্ৰীড়াৰ ক্ষেত্ৰত সেই যদি অভাৱখিনি যদি আচলতে সোনকালে পূৰণ হ'লে কিন্তু ইয়াৰ পৰা বহুখিনি যুৱক যুৱতী ইতিমধ্যে ইণ্টাৰনেশ্যনেল লেভেলত ওলাই যাব পাৰিলে কিন্তু সেই আন্তঃগাঁথনিৰ অভাৱৰ কাৰণে বা তেওঁলোকৰ যি খেলৰ সঁজুলি আছে এইসমূহ অভাৱৰ কাৰণে কিন্তু এতিয়া
পিছ পৰি ৰোৱা পৰিলক্ষিত হৈছে। যদি কিন্তু বৰ্তমান ক্ৰীড়া বিভাগে যদি তেওঁলোকক এইখিনি সুবিধা দিয়ে, আচলতে ওদালগুৰি জিলাখন কিন্তু অসমৰ ভিতৰতে প্ৰথম ক্ৰীড়াৰ ক্ষেত্ৰত এখন ঠাই হিচাপে বা ডিষ্ট্ৰিক্ট হিচাপে পৰিগণিত হ'ব। মোৰ লগত এগৰাকী যুৱক আছে, তোমাৰ নামটো কি? নমস্কাৰ, মোৰ নাম শ্ৰী বিগ্ৰাই ৰেভা। তুমিতো মেডেল কঢ়িয়াবলৈ সক্ষম হৈছে, কি কি লেভেলত তুমি মেডেল পাইছা? ষ্টেট লেভেলৰ পাইছোঁ বৰ্তমান। কিহত পাইছিলা? ষ্টেট হাই জাম্প ইভেণ্ট। হাই জাম্প ইভেণ্টত কেতিয়া পাইছিলা? 2023 বৰ্ষত। 2023 বৰ্ষত। আৰু তোমাৰ আশা কি আছে এই ইয়াৰ পিছত, কি আশা কৰিবা তুমি? ইয়াৰ পিছত নেশ্যনেল গেম আহিছে, তাতে মেডেল লোৱা চেষ্টা কৰিম আৰু। তোমালোকৰ বৰ্তমান কি কি অভাৱ হৈ আছে, বা কিবা বস্তু, খেলা বস্তুবিলাক অভাৱ, বা কিছুমান বস্তু অভাৱ হৈ আছে নহয় জানো? বৰ্তমান ইয়াতে ট্ৰেক নাই আৰু হাইজামৰ কাৰণে বহুত কিবা সঁজুলি নাই, আৰু বৰষুণ হ'লে পানী হয়, প্ৰেক্টিছ কৰিবৰ কাৰণে অসুবিধা সেয়াই আৰু। যদি সেইখিনি সুবিধা পালা হয় বহুতখিনি সহায় হ'লে নহয়? নিশ্চয়কৈ। আচলতে যিহেতু যুৱকজনে ইতিমধ্যে কৈছে যে ষ্টেট লেভেলত তেখেতে জাম্পত মেডেল কঢ়িয়াবলৈ সক্ষম হৈছে, কিন্তু আচলতে তেওঁলোকৰ যি ট্ৰেকৰ অভাৱ বা তেওঁলোকৰ সা সঁজুলিৰ অভাৱ, সেই অভাৱৰ কাৰণে কিন্তু কিছু পিছ পৰি ৰৈছে। মোৰ লগত আৰু এগৰাকী যুৱক আছে, তোমাৰ নামটো কি? নমস্কাৰ, মোৰ নাম পবিত্ৰ ৰাভা। তুমি কিহত পাইছিলা বা কি মেডেল পাইছিলা? মই নেশ্যনেল উৰিষ্যাত ব্ৰঞ্জ মেডেল পাইছোঁ এইবাৰে 2023ত, আৰু আৰু ট্ৰাই কৰিম যাতে ইণ্টাৰনেশ্যনেললৈকে পাওঁগৈ। ইয়াৰ পৰা প্ৰেক্টিচ কৰি কৰি আমাৰ ইয়াতে মানে অসুবিধাও হয় প্ৰেক্টিচ কৰিবৰ কাৰণে, একো ভাল বস্তু এটা নাই এতিয়ালৈকে আমাৰ, আনকি শ্বৰ্ট পুট এজনো ভাল ৱেটৰ নাই, সৰু শ্বৰ্ট পুট দি আমি প্ৰেক্টিচ কৰোঁ, তাৰপিছত তাতে যায় ডাঙৰৰ পৰা আমাৰ অসুবিধা হয় অকণমান প্ৰেক্টিচ কৰাৰ কাৰণে, আৰু যাতে ফিল্ডখনো অকণমান ভাল হয়, পানীৰ কাৰণে বহুত অসুবিধা হয়, আমি প্ৰেক্টিচে বন্ধ কৰি দিব লগা হয় ইয়াতে। শুনিলে হয় হয়। চৰকাৰক কি ক'বা বা ক্ৰীড়া বিভাগক কি ক'বা? আমি চৰকাৰক অনুৰোধ কৰোঁ যাতে আমাৰ এখন ফিল্ডখন ভালকৈ ট্ৰেকবিলাক বনাই দিয়ে, আৰু যাতে ভালকৈ আমি প্লেয়াৰবিলাক যেনেকুৱা আগলৈ যাব চেষ্টা কৰিম আৰু। হয় নিশ্চয়কৈ, তেওঁলোকৰ কিন্তু বহুখিনি প্ৰতিভা আছে বা বহুখিনি মন আছে, কাৰণ কিয়নো তেওঁলোকৰ আন্তঃগাঁথনিৰ অভাৱ বা এই ফিল্ডখনৰ কিছু অভাৱ বা খেল সামগ্ৰীৰ কিছু অভাৱৰ কাৰণে কিন্তু তেওঁলোকে এতিয়া পিছ পৰি ৰোৱা যেন তেওঁলোকে নিজে অনুভৱ কৰিছে। মোৰ লগত আৰু এগৰাকী আছে, কিশোৰী আছে, কি নাম তোমাৰ? মোৰ নাম সাবিয়া চবৰ। তুমি কিহত মেডেল কঢ়িয়াবলৈ সক্ষম হৈছিলা? মই ইৰজুন নেশ্যনেলত ফৰ্থ পজিশ্যনত আহিছিলোঁ, মেডেল কঢ়িয়াব পৰা নাই, আৰু ষ্টেট লেভেলৰ মেডেল আছে 2023ত 1500 মিটাৰত আৰু 5000 মিটাৰত। ইয়াৰ পিছত তোমাৰ কি আশা আছে? মই ভাবি আছোঁ নেশ্যনেলত মেডেল আনিব। কিছু অসুবিধা হয় তোমালোকৰ আন্তঃগাঁথনিৰ কাৰণে বা প্ৰেক্টিচৰ কাৰণে? প্ৰেক্টিচৰ বহুত অভাৱ হয়, ভাল ফিল্ড নাই, আমাৰ ডিষ্ট্ৰিক্টতো নাই এনেকৈ ফিল্ড য'ত আমি ভালকৈ প্ৰেক্টিচ কৰিব পাৰিম। প্ৰেক্টিচ কৰিব পাৰিলে আৰু আগবাঢ়ি যাব পাৰিলে, আৰু আগবাঢ়িব যাব পাৰিম আশা আছে। প্ৰথম হ'বলৈ ইচ্ছা আছে নিশ্চয়? প্ৰথম হ'বলৈ ইচ্ছা আছে, আৰু মোৰ টাইমিং আৰু বেছি ভাল কৰিব আছে, সেইকাৰণে ভালকৈ প্ৰেক্টিচ লাগিব। ভালকৈ প্ৰেক্টিচ লাগিব, তাৰ লগতে সা সঁজুলিবিলাক লাগিব। লাগিব নিশ্চয়কৈ। আচলতে ক'ব লাগিব যে মই আগতে ব্যক্ত কৰিছোঁ যে ওদালগুৰি জিলাখন হৈছে এখন সম্ভাৱনাপূৰ্ণ ক্ৰীড়াৰ ক্ষেত্ৰত এখন সম্ভাৱনাপূৰ্ণ ঠাই, আৰু ইতিমধ্যে আমি আগতে ব্যক্ত কৰিছোঁ যে NKTV দৰ্শকসকলক যে 2022 চনত তৃতীয় স্থান, অল অসমৰ ভিতৰত তৃতীয় স্থান পাবলৈ তেওঁলোকে সক্ষম হৈছিলে, আৰু আমি দেখুৱাই আছোঁ, মোৰ কেমেৰাৰ যোগে দেখুৱাই আছে, তেওঁলোকে এনেদৰে আচলতে প্ৰেক্টিচ কৰি আছে, কিন্তু তেওঁলোকৰ কিছু আন্তঃগাঁথনিৰ অভাৱ বা তেওঁলোকৰ যি প্ৰেক্টিচৰ কিছু সঁজুলিৰ অভাৱ বা এই ফিল্ডখনৰ কিছু মেৰামতিৰ অভাৱৰ কাৰণে কিন্তু তেওঁলোকৰ পিছ পৰি ৰোৱা যেন তেওঁলোকৰ কিছু অনুভৱ হৈছে। মোৰ লগত ইয়াৰ প্ৰশিক্ষকগৰাকী আছে, কি ক'ব যিহেতু ইয়াতে প্ৰেক্টিচ কৰাই আছা বহুদিন ধৰি, কেনেকুৱা ধৰণৰ অভাৱ অভিযোগ আপোনালোকে অনুভৱ কৰিছে? নমস্কাৰ, আমি যিখিনি এতিয়ালৈ প্ৰেক্টিচ চলাই আছোঁ, ধৰ আমাৰ এই যিহেতু গ্ৰাছৰুটত ইয়াতে ধৰ পানীৰ কাৰণে যথেষ্ট অসুবিধা, বৰষুণ দিলে ধৰ প্ৰেক্টিচ কৰিব নোৱাৰে, গোটেইখিনি আটাই কৈছে, কিন্তু আমি যিখিনি প্ৰশিক্ষণৰ কাৰণে আগবাঢ়িব লাগিছিল সেইখিনি পৰা নাই, কাৰণ আমাৰ এজন প্ৰশিক্ষণৰ দৰকাৰ, যি এজন কোচে এজন আহিলে যাৰ যথেষ্ট ফিজিকেলৰ এক্সাৰচাইজখিনি দিলে বা যিটি নিয়ম শিকোৱাৰ যে ফিজিকেলৰ সেই নিয়মখিনি দিব পাৰিলে ভাল হ'ল হয়, যথেষ্ট আগবাঢ়ি যাব পাৰিলে হয়। তাৰ আগতে আমাৰ 2023 চনত তিনিজনে নেশ্যনেলত অসমৰ হৈ খেলিব যাবলৈ সক্ষম হৈছিলে, তাৰে ভিতৰত এজনে মেডেল কঢ়িয়াই আনিছে, আৰু অল ইণ্ডিয়াৰ ভিতৰত ইজন ইণ্টাৰ ডিষ্ট্ৰিক্ট জুনিয়ৰ নেশ্যনেল গেমত অল ইণ্ডিয়াৰ ভিতৰত আমাৰ চাৰিজন প্লেয়াৰে
কোচিং চেণ্টাৰত অন্ত ভৰ্তি হ'ব পাৰিছিলে। সেই চাৰিজনে আমাৰ বৰ্তমান পাটনাত গৈ 15 দিনৰ কোচিং লৈ আহিছে। সেইকেইজন প্লেয়াৰ বৰ্তমান আছে হাই জাম্প আৰু ৰানিং ইভেণ্টত গৈ পেলাই আমাৰ কোচিং লৈ আহিছে। আৰু লগতে মোৰ ফালৰ পৰা মই যিখিনি পাৰোঁ ল'ৰা ছোৱালীক বা শিকাই আছোঁ বা যিখিনি পাৰিছোঁ সেইখিনিয়ে শিকাব পাৰিছোঁ, কিন্তু তাৰ লগতে আৰু আৰ্থিক ক্ষেত্ৰত আমাৰ অতি দুৰ্বল আৰু কিছু বুলি নহয় যথেষ্ট আমাৰ অভাৱৰ মাজতে আমি পাৰ কৰাই আছোঁ। চৰকাৰক কি ক'বা বৰ্তমান? চৰকাৰক আমি জনাই আহিছোঁ, আমাৰ যিহেতু পানেৰি সমষ্টিৰ আমাৰ MLA তথা বিধায় অধ্যক্ষ মহোদয়ক আমি কৈছোঁ যে আমাক বেলেগ নালাগে, আমাক যে এথলেটিক্সৰ ট্ৰেকটো আপুনি যাতে আগ ধৰি পেলাই আমাক বনাই দিব পাৰে আৰু সেইখিনিকে তেওঁ অনুৰোধ কৰিছে। তেওঁ ইতিমধ্যে আমাক 3 ছেপ্টেম্বৰ অভিষিকীয়া দিৱসৰ দিনা তেওঁ ঘোষণা কৰিছে যে টঙলাত যে এথলেটিক্সৰ ট্ৰেকটো হ'ব গৈ আছে আৰু হ'ব বুলি তেওঁ আমাক এটা আশ্বাস দিছে। নিশ্চয়কৈ আচলতে ক'ব লাগিব যে বৰ্তমান সময়ত কিন্তু তেওঁলোকৰ যি প্ৰেক্টিচ কৰাৰ ফিল্ডৰ কিছু আন্তঃগাঁথনিৰ অভাৱৰ কাৰণে কিন্তু এতিয়া বহুখিনি মানে অভাৱৰ তেওঁলোকে ঘটিছে বুলি ক'ব লাগিব বা অভাৱ হৈছে বুলি ক'ব লাগিব। কাৰণ কিয়নো যি সময়ত নেকি ক্ৰীড়া বিভাগৰ ক্ষেত্ৰত বৰ্তমান বা ক্ৰীড়াৰ ক্ষেত্ৰত বৰ্তমান চৰকাৰখনে কিন্তু বহুখিনি গুৰুত্ব প্ৰদান কৰিছে, তেনে সময়ত কিন্তু ওদালগুৰিৰ নিচিনা এখন ঠাইত কিন্তু এতিয়া ক্ৰীড়াৰ ক্ষেত্ৰত কিন্তু বিশেষকৈ আন্তঃগাঁথনিৰ অভাৱ বা এখন ফিল্ডৰ অভাৱৰ কাৰণে কিন্তু এই সম্ভাৱনাপূৰ্ণ যি যুৱক যুৱতীসকল আছে তেওঁলোকে কিন্তু এতিয়া ওলাই আহিব পৰা নাই। আমি এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত আমি এটাই আশা প্ৰকাশ কৰিছোঁ যিহেতু ওদালগুৰি জিলাখন বৰ্তমানো এটা পজিশ্যনত থাকিবলৈ সক্ষম হৈছে আৰু যি ক্ৰীড়া বিভাগ আছে বা বৰ্তমানৰ যি চৰকাৰ আছে তেওঁলোকে যি এই ল'ৰা ছোৱালীখিনিৰ যি অভাৱ আছে বা যি অভিযোগ আছে সেই অভিযোগখিনি অতি সোনকালে পূৰণ কৰি তেওঁলোকৰ যি মনৰ আশা আচলতে তেওঁলোকে যি নেশ্যনেল লেভেললৈ বা ইণ্টাৰনেশ্যনেল লেভেললৈ খেলিবলৈ যি আশা সেই আশা অতি সোনকালে পূৰণ কৰে।